ব্ৰেকিং নিউজ দক্ষিণ কামৰূপৰ বকট আৰক্ষী বিষয়া সহ তিনিজনৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ বকটনাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাস আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু থানাৰ গাড়ী চালক জয়ন্ত ঠাকুৰীয়া কৰোনাত আক্ৰান্ত হৈছে আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাসৰ 11 জুলাই স্বাস্থ্য বিভাগে সংগ্ৰহ কৰিছে স্বাব ৰত্নেশ্বৰ দাসৰ পজিটিভ ফলাফল অহাৰ লগতে আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু চালক জয়ন্ত ঠাকুৰীয়াক ৰেপিড এজি টেষ্টত ধৰা পৰে কোভিড তিনিওজনকে চিকিৎসা বিভাগে মিৰ্জাস্থিত পতঞ্জলি কোভিড হাস্পতাললৈ প্ৰেৰণ কৰিছে পুনৰ জনাইছো দক্ষিণ কামৰূপৰ বকট আৰক্ষী বিষয়াসহ তিনিজনৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ বকট থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাস আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু থানাৰ গাড়ী চালক জয়ন্ত ঠাকুৰীয়া কৰোনাত আক্ৰান্ত হৈছে আৰক্ষী বিষয়া ৰত্নেশ্বৰ দাসৰ 11 জুলাইতে স্বাস্থ্য বিভাগে স্বাব সংগ্ৰহ কৰিছে ৰত্নেশ্বৰ দাসৰ পজিটিভ ফলাফল অহাৰ লগতে আৰক্ষী বিষয়া কামাখ্যা মিশ্ৰ আৰু চালক জয়ন্ত ঠাকুৰীয়াক ৰেপিড এজি টেষ্টত ধৰা পৰে কোভিড তিনিওজনকে চিকিৎসা বিভাগে মিৰ্জাস্থিত পতঞ্জলি কোভিড হাস্পতাললৈ প্ৰেৰণ কৰিছে